এইখন দালি বুলি ভাবিছে নেকি ৰ'ব এয়া দালি নহয় এয়া ছজিনাৰ এখন চব্জি বনাইছোঁ একদম দালিৰ নিচিনা লাগে যিসকলে ছজিনা চোবাই চোবাই আমনি পায় জাবৰ পেলাবলৈ টান পায় মানে খাওঁতে সেইসকলৰ কাৰণে এই ভিডিঅ'টো দেই শেষলৈকে চাবচোন প্ৰথমতে কৈছোঁ আপোনালোকে গম পাইছেই যিসকলে ছজিনা খাই ভাল পায় বা খাব লাগে বুলি জানে কিন্তু সেই চুচবিলাক আঁতৰাই থাকিবলৈ বিৰাট আমনি পায় বা কেতিয়াবা সময়ৰ অভাৱত আমিও তেনেকুৱা কৰোঁ আমি খুব ভাল পাওঁ আৰু আজি মই সেইকাৰণে আপোনালোকক ৰেচিপিটো অকণমান ইউনিককৈ আৰু খুব হেল্ডি বস্তু এটাও যাতে আমি খাবলৈ সুবিধা হয় তেনেকৈ বনাইছোঁ ভিডিঅ'টো শেষলৈকে চাব একেবাৰে শ্বৰ্টকৈ মই যিমান পাৰোঁ চেষ্টা কৰোঁ কম সময়তে ভিডিঅ'বোৰ দিবলৈ আৰু যদি ভাল লাগে আপোনালোকে মোক কমেণ্ট কৰি জনাবচোন কোনোবাই এনেকৈ খায় নে নেখায় তেনে সাধাৰণকৈ বনাইছোঁ কিন্তু চুচি থাকিব নালাগে আৰু এনেকৈ খালে আহক এয়া ছজিনা লৈ লৈছোঁ চজিনা অলপ বুঢ়া হ'লে এই মানে ৰেচিপিটো বনাবলৈ সুবিধা হয় কোমলীয়া ছজিনাৰে সেইটো ভাল নহ'ব ইয়াতকৈ এটা ইয়াতকৈ ডাঙৰ মানে ডাঠ ডাঠ আহে যে ডাঙৰ ডাঙৰ সেয়া হ'লেতো আৰু ভাল তাৰ ভিতৰৰ মানে মঙহ বহুত থাকে এইটো অকণমান মজলীয়া টাইপৰে হয় এইখিনি এনেকৈ মানে মূৰবিলাক কাটি ল'লোঁ লৈ এতিয়া ধুই পখালি ধুনীয়াকৈ ল'লোঁ আৰু এনেকৈ চুঁচ আঁতৰোৱাৰ দৰকাৰেই নাই ইচ্ছা কৰিলে আঁতৰাই ল'ব পাৰে যদিহে আপোনালোকে ইয়াতকৈ ডাঙৰ যিটো মানে শকত শকত ছজিনাটো লয় তেতিয়া এই ওপৰৰ চুজখিনি এনেকৈ আঁতৰাও বুলিলে পাৰে কিন্তু এইখিনিত আৰু দৰকাৰ নাই এইখিনি যিটো প্ৰচেছত বনাওঁ সেই বিশেষ সেই চুজখিনি আঁতৰোৱাৰ দৰকাৰেই নহয় আৰু ইয়াত মই ধুনীয়াকৈ কাটি কুটি লৈছোঁ দেই ছজিনা আৰু কিমান উপকাৰী মইত্ৰৰ অমৃত বুলি কয় ছজিনাক নহয়নে গতিকে আমি যেনেকৈ নহওক চজিনা খাবই লাগে আৰু সেয়া কৰাৰ পিছত মচলা দেখুৱাই দিছোঁ পিঁয়াজ লৈ লৈছোঁ আদা নহৰু আৰু এয়া মই সৰিয়হ অকণমান ভিজাই থৈছিলোঁ সৰিয়হ এচেঞ্চিয়েল নহয় আপোনালোকে সৰিয়হৰ ঠাইত দালিও ব্যৱহাৰ কৰিব পাৰে ৰহৰ দালিৰ সৈতেও ছজিনা বৰ ভাল লাগে ট্ৰাই কৰি চাব পাৰে আপোনালোকে যিসকলে খোৱা নাই আৰু এতিয়া এয়া আদা নহৰু আৰু পিঁয়াজ গুচাই ল'লোঁ দেখিছেই আৰু এয়া বিলাহীও কাটি লৈছোঁ দুটা আচলতে মই ৰেচিপিটো যিমান পাৰোঁ খৰ খেদাকৈয়ে শেষ কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ দেই মই দীঘলীয়া কৰিব নিবিচাৰোঁ বিনা কাৰণত আৰু এতিয়া প্ৰথমতে কিন্তু এটা কাম কৰি লওঁ আহক প্ৰথম কেৰাহী গেছত এনেকৈ পাতি লৈ তাতে মাষ্টাৰ্ডৰ এচামুচ দি কাটি লোৱা পিঁয়াজ দি দিলোঁ আৰু আদা নহৰু এয়া হ'ল ধনিয়া গুটি সেয়া দি দিলোঁ সেইখিনি দি অকণমান ভাজি লৈছোঁ আপোনালোকে ভাবিছে চজিনা ক'ত ৰ'ব অলপ পিছতহে চজিনাৰ কামটো আৰম্ভ হ'ব প্ৰথমতে এইখিনি কৰি ল'ব লাগিব আৰু নিমখ হালধি আৰু এয়া বিলাহী কাটি লোৱা দি দিলোঁ দি এইখিনি অকণমান সময় ভাজিছোঁ বহুত বেছি সময় ভজা দৰকাৰ নাই আৰু মই ইয়াতে এড কৰি দিলোঁ কাজু এইটো অপশ্যনেল দেই যিসকলে দালিৰ সৈতে বনাব খোজে কাজু নিদিলেও কথা নাই মই সৰিয়হৰ সৈতে বনাইছোঁ সেইকাৰণে অকণমান কাজু দি দিছোঁ তাৰপিছতে সেইখিনি অকণমান সময় ঠাণ্ডা হ'বলৈ ৰাখি দিলোঁ দি এতিয়া এটা প্ৰেছাৰ কুকাৰত চজিনাখিনি দি দিলোঁ দি লৈ আলু এটাও এনেকৈ ফালি দিছোঁ আলুটো অপচনেল যিসকলে আলু নাখায় নিদিলেও খাবলৈ ভাল হ'ব আৰু নিমখ অকণমান দি লৈ পানী দি দুই তিনিটামান চিটি মৰাই দিম এতিয়া এইখিনি অকণমান ঠাণ্ডা হোৱাৰ পিছতে মিক্সি জাৰটোত গোটেইখিনি ভৰাই ল'লোঁ এইটো কেলৈ কৰিছোঁ জানেনে তেতিয়া কি হ'ব যিটো কেঁচা ভাৱ নাইকিয়া হ'ব মচলাখিনি সোনকালে মানে দালি নিচিনা হৈ যাবতো চজিনাখিনি মিলি যাব আৰু লগতে দি দিলোঁ সৰিয়হখিনি পিচিবলৈ আৰু এটা জলকীয়া দি এইখিনি এটা একদম মিহি পেষ্ট কৰি ল'লোঁ দেখিছেনে কেঁচা ভাৱটো একদম নাথাকে এনেকৈ হ'লে কেৱল সৰিয়হৰ অকণমান কেঁচা ভাৱ থাকিব অকণমান ফুৰণত দি দিলে গুচি যাব আৰু অকণমান পানী ইয়াতে এড কৰি দিছোঁ পিছোঁতে বেছি পানী যিহেতু মিক্সিত দিব নোৱাৰি সেইকাৰণে তাৰপিছতে এতিয়া এয়া প্ৰেছাৰ কুকাৰটো অট'মেটিক খুলিবলৈ দিলোঁ দিয়াৰ পিছতে আলুখিনি চাইড কৰি দিলোঁ দি এই চজিনাখিনি মই কি কৰিম এতিয়া জানেনে সেই যিটো আমাৰ যে সকলোৰে প্ৰব্লেম হয় চোবাই চোবাই আৰু কিমান থাকিম জাবৰ সোপা উলিয়াই উলিয়াই হাতেই চেঁচা হৈ যায়গৈ বহুতে তেনেকৈ কয় হয়নে নহয় বাৰু সেইকাৰণে এনেকৈ চজিনাখিনি এতিয়া প্লেট এখনত কাঢ়ি লৈ এই ৰসখিনি কিন্তু বিৰাট এচেঞ্চিয়েল দেই চজিনাৰ যে একোৱেই পেলাব নোৱাৰি নহয়নে গা গছৰ পৰা ফুল সকলোবিলাক কিমান উপকাৰী আৰু এতিয়া এখন এনেকুৱা চালনীত এনেকৈ মানে চুজবিলাক হেঁচি হেঁচি এনেকৈ এইটো মানে এনেকুৱা চালনী হ'লে কি হয় এনেকৈ যদি আপুনি তাতে মানে পিহি দিয়ে তেতিয়া গোটেই ৰসখিনি ভিতৰৰ ওলাই যায় আৰু এতিয়া সেই জোলখিনিতে এইখিনি চেপি চেপি যিমান ৰস আছে সেইখিনি দি যেনে কুঁহিয়াৰ চেপাৰ গোটেই এনেকৈ ওলাই যাব দেখিছেনে কিমান ধুনীয়াকৈ ওলাই গৈছে এইখিনি বাকী গোটেইখিনি মই তেনেকৈ কৰি ল'ম আপোনালোকক মই প্ৰচেছটো দেখুৱালোঁ কেৱল আৰু আপোনালোকে অকণমান সৰুকৈ কাটিও বইল কৰি ল'ব পাৰে একো কথা নাই মই আৰু সৰুকৈ কাটি থকা নাই যিহেতু ৰসেই উলিয়াব লাগিব চাওক ইমান ধুনীয়াকৈ জাবৰখিনি ওলাই গ'ল সেই জাবৰখিনিয়ে আকৌ আমাৰ এলাহ লাগে নহয়নে দাঁতেৰে চোবাই চোবাই এই এইখিনি দেখিছেনে ওলাই গ'ল ইমানখিনি আৰু সেই যিখিনি ৰস জাবৰখিনি যে তাতে ডুবাই ডুবাই যিখিনি উলিয়াইছিলোঁ সেই ৰসখিনি ইয়াতে দি দিলোঁ ইমানখিনি ৰস ওলাই গ'ল এইখিনিয়ে আমি পিছত ভাতৰ সৈতে খাওঁতে চুচখিনি উলিয়াওঁতে ঠাণ্ডা হৈ যায় এয়া ওলাই গ'ল নহয় এতিয়া ফটেফট ইয়াৰ নেক্সট ষ্টেপ কৰিম আৰু এইখিনি আৰু কৰিবলৈ একো নাই কুঁহিয়াৰ জাবৰ আগতে এইখিনি পেলাই দিয়াৰ বাহিৰে আৰু একো কাম নাই আৰু এতিয়া কেৰাহী এখন গেছত পাতি তাতে মাষ্টাৰডল দি ল'লোঁ দি তাতে অকণমান নৰসিংহ পাত ফুটুৱাই দিলোঁ পিঁয়াজ দিয়াই আছিলে এইখিনি মচলাত এতিয়া মছলাখিনি দি দিলোঁ আৰু অকণমান পানীৰে সৈতে মিক্সি জাৰটো এনেকৈ আখালি দি দিলোঁ দি এতিয়া আলুটো যে লৈ বইল কৰিছিলোঁ লগতে সেইটো এনেকৈ হাতেৰে পিটিকি দি দিলোঁ সেইটো আকৌ আপোনালোকে তেলতে আলুকণ ভাজিও ল'ব পাৰে নিদিলেও কথে নাই নিমখ আৰু হালধি অকণমানো দি এইখিনি পিছে মচলা হয় দুই মিনিট সময় এইখিনি অক ঢাকি অকণমান সময় ভাজিম যিহেতু সৰিয়হখিনি কেঁচা ভাৱ এটা আছেই এতিয়া এয়া চাওক একদম উতলি গ'ল মানে মচলাখিনি ভাজ খাইছে আগতে ভজাই আছে বাকীখিনি পিঁয়াজ আৰু আদা নহৰু বিলাহী এতিয়া এইখিনি দি দিলোঁ ছজিনা ৰসখিনি দিয়াৰ পিছত এতিয়া এইখিনি ভালকৈ লৰাম লৰাই এটা ঢাকোন দি ভালকৈ উতলাব লাগে একদম সহজ হয়নে নহয় বাৰু কওকচোন আৰু যিসকলে এনেকৈ খাইছে মোক তথাপি জনাবচোন বাৰু আৰু ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব দেই আপোনালোকৰ এটা কমেণ্ট আৰু লাইকে মোক বহুত অনুপ্ৰাণিত কৰে আৰু এতিয়া পাঁচ মিনিটমান এনেকৈ উতলোৱাৰ পিছত ইয়াতে মই বেলেগ একো নিদিওঁ অকণমান ধনিয়া পাত এড কৰি দিম আৰু দালিৰ নিচিনা হ'লনে নাই বাৰু অৱশ্যে আপোনালোকে সৰিয়হৰ ঠাইত দালি দিব পাৰে দেই যিসকলে ভাবে সৰিয়হ নাখাওঁ দালিয়ে দিম যিকোনো দালি দিব পাৰে মচুৰ দালি মগু দালি ৰহৰ দালিৰ লগতো খাই চাবচোন ভাল লাগে আৰু এতিয়া এয়া এটা বাউলত কাঢ়ি ল'লোঁ আশা কৰোঁ ৰেচিপিটো আপোনালোকৰ ভাল লাগিব এটা হেল্ডি ৰেচিপি আৰু যিসকলে এনেও খাব খোজে পিখ এনেও খাব পাৰে বৰ ভাল লাগে যদি ভাল লাগে শ্বেয়াৰ কৰি দিব দেই